उच्चतर माध्यमिक प्रथम बर्षर समूह छात्र छात्रीक आमार यूट्यूब चेनेलटो स्वागत जानाइछो। आजि आमि ए भिडिओटोर जोगेदि राजनीति विज्ञान विषयटोर सम्पूर्ण सिलेबास आलोचना करिम। राजनीति विज्ञानर विभिन्न विषय समूह परवर्ती पर्यायतो जानिबर बाबे इयार पाठ समूहर आलोचना तथा चमु प्रश्न उत्तर समूह लाभ करिबर कारणे आमार चेनेलटोर जोगेदि जोगाजोग राखि थाकिबा। लगते आमार चेनेलटो नतुन हले सबस्क्राइब करिबोलै नापाहरिबा। এতিয়া আমি আহোঁ ৰাজনীতি বিজ্ঞানৰ সম্পূৰ্ণ চিলেবাছ আলোচনা কৰিবলৈ। ইয়াতে দুটা খণ্ড থাকিব, সেই খণ্ডসমূহৰ বিষয়ে আমি আলোচনা কৰিম। ৰাজনীতি বিজ্ঞান বিষয়টোক দুটা ভাগত ভাগ কৰি থোৱা হৈছে। ইয়াৰে ক অংশ হৈছে ভাৰতীয় সংবিধান আৰু খ অংশ হৈছে ৰাজনৈতিক তত্ত্ব। ক অংশৰ পৰা 50 নম্বৰ আৰু খ অংশৰ পৰা 50 নম্বৰ টোটেল 100 নম্বৰৰ এখন পৰীক্ষা কাকত আমি পাম। আজি পুনৰপ্ৰথমে আলোচনা কৰিম যে ভাৰতীয় সংবিধান আৰু ৰাজনৈতিক তত্ত্বৰ সম্পূৰ্ণ চিলেবাছ কি, আমি কিমানটা চেপ্টাৰ পঢ়িব লাগিব ইয়াৰ সবিশেষ। প্ৰথমে আহিছোঁ ভাৰতীয় সংবিধান, যিটো ক অংশত পাম, পাৰ্ট এ হিচাপে পাম। ভাৰতীয় সংবিধানৰ প্ৰথম চেপ্টাৰটো হৈছে সংবিধান কিয় আৰু কেনেকৈ, অৰ্থাৎ ইয়াৰে 10টা চেপ্টাৰৰ প্ৰথমটোৱেই হৈছে সংবিধান কিয় আৰু কেনেকৈ। দ্বিতীয় চেপ্টাৰটো হৈছে ভাৰতীয় সংবিধানত থকা অধিকাৰসমূহ, ইয়াত ভাৰতীয় সংবিধানত কি কি অধিকাৰ আছে, মৌলিক অধিকাৰসমূহৰ বিষয়ে, নীতি নিৰ্দেশক নীতিসমূহৰ বিষয়ে আমি আলোচনা কৰিম। তৃতীয় পাঠটো হৈছে নিৰ্বাচন আৰু প্ৰতিনিধিত্ব, অৰ্থাৎ ভাৰতীয় সংবিধানৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়, কেনেকৈ চৰকাৰ নিৰ্বাচন কৰা হয় সেই সম্পৰ্কে তৃতীয় পাঠটোত আলোচনা কৰিম। পৰৱৰ্তী পাঠ চতুৰ্থ অধ্যায়, যিটো সংবিধানত থাকিব কাৰ্যপালিকা, আমি পিছলৈ আলোচনা কৰিম। যদিও এইখিনিতে জনাই থৈছোঁ যে চৰকাৰৰ মুঠ অংগ তিনিটা থাকে, কাৰ্যপালিকা, বিধানমণ্ডল আৰু ন্যায়পালিকা। ইয়াৰে প্ৰথম অংগটো চতুৰ্থ অধ্যায়ত কাৰ্যপালিকা হিচাপে আলোচনা কৰিম। পঞ্চম অধ্যায়ত আছে বিধানমণ্ডল, ষষ্ঠ অধ্যায়ত আছে ন্যায়পালিকা। প্ৰতিটো পাঠত আমি কাক বোলে ইয়াৰ সবিশেষ আলোচনা কৰিম। আজি সূচীপত্ৰটো মাত্ৰ আলোচনা কৰিছোঁ। সপ্তম অধ্যায়ত আছে যুক্তৰাষ্ট্ৰবাদ। যুক্তৰাষ্ট্ৰবাদ বুলি কোৱাৰ লগে লগে ভাৰতবৰ্ষখন যুক্তৰাষ্ট্ৰ হয়নে নহয়, কি কি বৈশিষ্ট্য ভাৰতবৰ্ষৰ যুক্তৰাষ্ট্ৰৰ লগত মিল আছে, কি কি বৈশিষ্ট্য মিল নাই, সেই সম্পৰ্কে আলোচনা কৰা হ'ব। অষ্টম অধ্যায়ত আছে স্থানীয় চৰকাৰ, যিটো আমি ইংৰাজীত লোকেল গভৰ্ণমেণ্ট বুলি কওঁ। স্থানীয় চৰকাৰ বুলি ক'লে হয়তো বহুতে বুজি নাপাব, কিন্তু লোকেল গভৰ্ণমেণ্ট বুলি কোৱাৰ লগে লগে আমাৰ স্থানীয় ক্ষেত্ৰত, গাঁও পঞ্চায়ত, জিলা পৰিষদ, যিবোৰ বিষয় থাকে স্থানীয় চৰকাৰ আলোচনা কৰা হয়। পিছৰ অধ্যায়টো হৈছে নৱম অধ্যায়, য'ত আছে জীৱন্ত দলিল হিচাপে ভাৰতীয় সংবিধান। যিহেতু ভাৰতীয় সংবিধানৰ পাঠটোৱে আলোচনা কৰিম, ভাৰতীয় সংবিধানখনেই আলোচনা কৰিম, গতিকে নৱম অধ্যায়ত উল্লেখ থাকিব যে ভাৰতীয় সংবিধানখন কেনেকৈ এখন জীৱন্ত দলিল, ইয়াত কি কি বিষয় সন্নিৱিষ্ট হৈ আছে, কিয় এইখনক জীৱন্ত দলিল বুলি কোৱা হয়, আজি পৰ্যন্ত সৃষ্টিৰ পৰা আজি পৰ্যন্ত ভাৰতীয় সংবিধানখন কেনেকৈ নতুন ৰূপত আপ টু ডেট হৈ আছে, সেই বিষয়ে আলোচনা কৰিব লাগিব। আৰু দশম অধ্যায়ত আছে সংবিধানৰ দৰ্শন, অৰ্থাৎ ভাৰতীয় সংবিধানখনেই হওক বা যিকোনো এখন সংবিধানৰ এটা নিৰ্দিষ্ট ফিলচফি থাকে, এটা দৰ্শন থাকে, সেই সম্পৰ্কে আমি ইয়াত আলোচনা কৰিম। খ অংশলৈ আহিছোঁ। খ অংশ হৈছে ৰাজনৈতিক তত্ত্ব। ৰাজনৈতিক তত্ত্বটো ঠিক সেইদৰে মুঠতে 10টা চেপ্টাৰ আছে। 10টা চেপ্টাৰৰে প্ৰথমটো হৈছে ৰাজনৈতিক তত্ত্ব, এক চমু পৰিচয়, য'ত ৰাজনীতি সম্পৰ্কে, ৰাজনীতি বিজ্ঞান সম্পৰ্কে আমি আলোচনা কৰিম। দ্বিতীয় অধ্যায়টো হৈছে স্বাধীনতা, সকলোৱে জানোৱে ফ্ৰীডম কি, স্বাধীনতা কি, তথাপিও তত্ত্বগত বিষয় হিচাপে আমি স্বাধীনতাক আলোচনা কৰিম। স্বাধীনতাৰ সংজ্ঞা জানিম, অৰ্থ জানিম আৰু বিভিন্ন ধৰণৰ বিষয়বস্তুসমূহ আলোচনা কৰিম। তৃতীয় অধ্যায়ত আছে সমতা, ইকুৱেলিটি বুলি ক'লে সকলোৱে যিহেতু অলপ অলপ হ'লেও বুজোঁ, কিন্তু সমতাৰ তত্ত্বগত অৰ্থটো আমি ৰাজনৈতিক তত্ত্বৰ যোগেদি আলোচনা কৰিম। চতুৰ্থ অধ্যায়ত আছে সামাজিক ন্যায়, অৰ্থাৎ সমাজত ন্যায় প্ৰতিষ্ঠা কেনেকৈ কৰা হয়, সমাজত ন্যায় আমি কেনেকৈ বিচাৰিব পাৰোঁ, সমগ্ৰ বিষয়বস্তু আমি সামাজিক ন্যায় পাঠটোৰ যোগেদি আলোচনা কৰিম। পঞ্চম অধ্যায়ত আছে অধিকাৰ, আমাৰ বৰ্তমানৰ যিবোৰ অধিকাৰ,
ইয়ার লগত মৌলিক অধিকার অর্থাৎ সংবিধানে আমাক যিবোৰ অধিকার প্রদান করেছে মৌলিক অধিকার সমগ্র বিষয়বস্তু আমি অধিকার পাত্রর যোগেদি আলোচনা করিম। নেক্সট পাত্র হৈছে নাগরিকতা, যত প্রত্যেকজন ব্যক্তি কেনেকৈ এজন এজন নাগরিক হব পাৰে, নাগরিকতা অর্জনের পদ্ধতি সমূহ কি, নাগরিকতা হেরার পদ্ধতি সমূহ কি, নাগরিকতা কি কি কারণে হেরাব পাৰে সকলো বিষয় ইয়ার যোগেদি আলোচনা করিম। সপ্তম অধ্যায় জাতীয়তাবাদ, আমি সকলোৱে জয় অসম আলোচনা করো, জয় অসম বলে কোঁ, কিন্তু এই ক্ষেত্রে অসমীয়া সকল কি, অসমখন কি, আমার জাতীয়তাবাদ কি, জাতি মানে কি, এই সমগ্র বিষয়বস্তু সমূহ তত্ত্ব হিসাবে অর্থাৎ থিওরিটিক্যাল পার্টটু আমি জাতীয়তাবাদের যোগেদি পড়িবলৈ পাম। যেহেতু প্র্যাকটিক্যাল লাইফত আমি সকলোৱে জাতীয়তাবাদের বিষয়ে কয়ে থাকো বা আলোচনা করিয়ে থাকো, কিন্তু তাত্ত্বিক বিষয় হিসাবে জাতীয়তাবাদ কি, ইয়ার অর্থ কি, ইয়ার মূল উপাদান সমূহ কি, আর ইয়ার বিষয়ে কোন কোন রাজনৈতিক তত্ত্ববিদে ইয়ার বিষয়ে আলোচনা করেছে সেই সমূহ আলোচনা করা হব। অষ্টম পাঠটি আছে ধর্মনিরপেক্ষতাবাদ। ধর্মনিরপেক্ষতাবাদ যেহেতু তোমালোকে আগতেও সোশ্যাল সায়েন্সত পাই আহিছা, তথাপিতো ধর্মনিরপেক্ষতাবাদটো এইখিনিতে আমি আলোচনা করব লাগিব। অর্থাৎ কেনেকৈ কোনো এটা নির্দিষ্ট ধর্মক প্রাধান্য নিদি নিরপেক্ষভাবে আমি ধর্মনিরপেক্ষতাবাদটোক আঁকোৱালি লৈছোঁ সেই সম্পর্কে এটা আলোচনা করিম। নেক্সট বিষয়টো নবম অধ্যায়ত থাকিব শান্তি। শান্তি বুলি ক'লে সকলোৱে জানোৱেই বা বুজি পাওঁ শান্তি কি, যুদ্ধৰ অনুপস্থিতি বা যিকোনো ধৰণৰ কাজিয়া বিদ্বেষৰ অনুপস্থিতিত শান্তি পোৱা যায়। ইয়াৰে তাত্ত্বিক বিষয়টো আমি আলোচনা কৰিম, অৰ্থাৎ থিয়ৰিটিকেল পাৰ্টটো শান্তিৰ যোগেদি আমি আলোচনা কৰিম। দহ নম্বৰ অধ্যায়ত আছে বিকাশ, ডেভেলপমেণ্ট। ডেভেলপমেণ্ট বুলি ক'লে সকলোৱে বুজি পাওঁ, কিন্তু বিকাশ মানে কি, বিকাশৰ অৰ্থ কি, ইয়াৰ বৈশিষ্ট্য কি, আৰু বিকাশে বৰ্তমান সময়ত পরিবেশৰ ওপৰত কিদৰে বিৰূপ প্ৰভাৱ পেলাইছে, ৰাষ্ট্ৰসংঘই কেনেদৰে ভূমি সন্মিলন গঠন কৰিছে, ৰাষ্ট্ৰসংঘ কেনেকৈ গঠন কৰা হ'ল, কি কি প্ৰয়োজন আছে, বিকাশৰ সবিশেষ আমি ইয়াৰ যোগেদি আলোচনা কৰিম। এই আছিল আজি ৰাজনীতি বিজ্ঞানৰ সমগ্ৰ সিলেবাস, যিটো টোটেল বিশটা চেপ্টাৰ পঢ়িব লাগিব। বিশটা চেপ্টাৰ পঢ়িলেও আমি যিহেতু খণ্ড খণ্ডকৈ পঢ়িম আৰু পিছৰ পৰ্যায়তো বিশেষকৈ বুজি গৈ থাকিম, গতিকে বিশেষ একো টান নহ'ব। গতিকে আমি ৰাজনীতি বিজ্ঞানৰ আজি সম্পূৰ্ণ চিলেবাছটো ইয়াতে আলোচনা কৰিলোঁ। ভিডিঅ'টো ভাল পালে লাইক কৰি দিবা, বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিবা, আৰু যোনে যোনে ৰাজনীতি বিজ্ঞান বিষয়টো উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষত ল'ব, পিছৰ পৰ্যায়লৈ আমি ইয়াৰ লগত জড়িত হৈ থাকিব পাৰিম তোমালোকৰ লগত, গতিকে বন্ধুবৰ্গৰ সৈতেও শ্বেয়াৰ কৰি দিবা ভিডিঅ'টো। আৰু লগতে মোৰ চেনেলটোত নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিবা, লগতে কাষতে থকা বেল আইকনটো দবাই দিবা, নতুন নতুন ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে আপডেট লাগিবই। গতিকে আমি পিছৰ পৰ্যায়তো এনেকৈ ৰাজনীতি বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ আলোচনা কৰিম, তোমালোকৰ পাঠভিত্তিক আলোচনা কৰিম, চমু প্ৰশ্ন উত্তৰ দি যাম। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আমাৰ সৈতে যোগাযোগ ৰাখিবা, লগতে ডেছক্ৰিপশ্যন বক্সত দিয়া ইনষ্টাগ্ৰামৰ পেজটো লাইক কৰি দিবা যাতে নতুন আপডেটসমূহ ইনষ্টাগ্ৰামৰ যোগেদি পাই থাকা। ধন্যবাদ।